মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই তোমালোকৰ অষ্টম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথি ছানবিম ইংলিছ ৰিডাৰৰ লেচন নম্বৰ 2 মাই নেটিভ লেণ্ড নামৰ যিটো পয়েম আছে, সেই পয়েমটো কিছু এক্টিভিটিজ কৰি দিবলৈ আগবাঢ়িছোঁ। তোমালোকে মন কৰিবা। মই ইতিমধ্যে তোমালোকক আগৰ ক্লাছত পয়েমটোত অসমীয়াত বুজাই দিছিলোঁ। এতিয়া যিকেইটা এক্টিভিটি কৰি দিম সেইকেইটা তোমালোকে ভালদৰে মন কৰাচোন। এতিয়া চোৱা, 1 যিটো আছে, ৰিড দ্য পয়েম এণ্ড আনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ। ৰিড দ্য পয়েম, কবিতাটো পঢ়িবলৈ কৈছে আৰু আনচাৰ দ্য ফলোয়িং কুৱেশ্যন, আৰু উত্তৰবিলাক কৰিবলৈ কৈছে। এতিয়া এয়া যিটো কুৱেশ্যন আছে, সেই কুৱেশ্যনটো কি দিছে? হোৱাট ডাজ দ্য ওল্ড মেন আস্ক দ্য পয়েট। হোৱাট ডাজ দ্য ওল্ড মেন আস্ক দ্য পয়েট। বুঢ়া মানুহজনে কবিজনক কি সুধিছে? উত্তৰটো কি হ'ব? বুঢ়া মানুহজনে কবিজনক কি সুধিছিলে? দ্য ওল্ড মেন আস্ক দ্য পয়েট এবাউট দ্য হোৱাট হিজ লেণ্ড লুকছ লাইক। কি হয়? দ্য ওল্ড মেন আস্ক, বুঢ়া মানুহজনে সুধিছে কবিজনক, হোৱাট হিজ লেণ্ড লুকছ লাইক, তেওঁৰ দেশখননো কেনেকুৱা, সেই কথাটো সুধিছে। তাৰ বিটো লৈ চোৱা, হোৱাট ডাজ দ্য ওল্ড মেন আস্ক দ্য কুৱেশ্যন টু দ্য পয়েট। হোৱাই ডাজ দ্য ওল্ড মেন আস্ক দ্য কুৱেশ্যন টু দ্য পয়েট। বুঢ়া মানুহজনে কবিজনক কিয় প্ৰশ্ন সুধিছে? এতিয়া আমি আনচাৰটো কেনেকৈ লিখিব লাগিব? দ্য ওল্ড মেন আস্ক দ্য কুৱেশ্যন এবাউট হিজ লেণ্ড বিকজ হি ইজ ব্লাইণ্ড এণ্ড হি কেনট চি ইট হিমছেল্ফ। বুঢ়া মানুহজনে কিহৰ বিষয়ে সুধিছে? তেওঁৰ দেশখনৰ বিষয়ে সুধিছে। বিকজ, কি কাৰণে? হি ইজ ব্লাইণ্ড, তেখেত অন্ধ আছিলে, আৰু নিজে এণ্ড হি কেনট চি ইট হিমছেল্ফ, আৰু তেওঁ নিজেই যিহেতু চাব নোৱাৰে, যিহেতু অন্ধ আছিলে, সেইকাৰণে তেওঁৰ দেশখনৰ বিষয়ে কবিজনক সুধিছে। এতিয়া আমি চি কুৱেশ্যনটোলৈ গৈছোঁ। চি কুৱেশ্যনটোত কি কৈছে? হাউ ডাজ দ্য পয়েট এড্ৰেছ দ্য ওল্ড মেন। হোৱাট ডাজ ডেট ফ্ৰম এড্ৰেছেছ মেইন। হাউ ডাজ দ্য পয়েট এড্ৰেছ দ্য ওল্ড মেন। কেনেধৰণে কবিয়ে হাউ ডাজ দ্য পয়েট এড্ৰেছ দ্য ওল্ড মেন, বুঢ়া মানুহজনক কবিজনে কেনেদৰে সম্বোধন কৰিছে? আমি কবিতাটোত পাইছিলোঁ। আনচাৰটো কি হ'ব? দ্য পয়েট এড্ৰেছেছ দ্য ওল্ড মেন এজ ককা। দ্য পয়েট, কবিজনে এড্ৰেছেছ, সম্বোধন কৰিছে কেনেধৰণে? এই বুঢ়া মানুহজনক এজ ককা বুলি সম্বোধন কৰিছে। আৰু হোৱাট ডাজ ডেট ফ্ৰম এড্ৰেছ মিন, এই যিটো সম্বোধন কৰিছে, সেই সম্বোধন কৰা অৰ্থটো কি? এতিয়া আনচাৰটো হ'ব ককা ইজ এন আছামিজ টাৰ্ম। ককাটো এটা অসমীয়া টাৰ্ম হয়, হুইচ মিনছ গ্ৰেণ্ডফাদাৰ, যিটোৱে ইংৰাজীত গ্ৰেণ্ডফাদাৰ বুজায়, মানে ককা বুজায়। সেই ককাটোক অসমীয়া গ্ৰেণ্ডফাদাৰ বুজায়, সেইটোকে অসমীয়াত ককা বুলি কোৱা হয়। তাৰ পিছৰ ডি কুৱেশ্যনটোলৈ গৈছোঁ। হোৱাই ডাজ দ্য পয়েট আস্ক দ্য ওল্ড মেন টু ব্ৰিথ ডিপ। হোৱাই ডাজ দ্য পয়েট আস্ক দ্য ওল্ড মেন টু ব্ৰিথ ডিপ। কিয়? হোৱাই ডাজ দ্য পয়েট আস্ক দ্য ওল্ড মেন টু ব্ৰিথ ডিপ। কিয় কবিজনে বুঢ়া মানুহজনক গভীৰভাৱে উশাহ ল'বলৈ কৈছিলে? আনচাৰটো কি হ'ব? দ্য পয়েট আস্ক দ্য ওল্ড মেন টু ব্ৰিথ ডিপ টু ৰিমাইণ্ড হিজ চাইল্ডহুড ফ্ৰেণ্ডছ। দ্য পয়েট আস্ক দ্য ওল্ড মেন, এই কবিয়ে কি হৈছে? বুঢ়া মানুহজনক কৈছে টু ব্ৰিথ ডিপ মানে গভীৰভাৱে উশাহ ল'বলৈ কৈছে। কিয়? টু ৰিমাইণ্ড হিজ চাইল্ডহুড ফ্ৰেণ্ডছ, মনত ৰাখিবৰ কাৰণে তেওঁৰ চাইল্ডহুড যিবিলাক ফ্ৰেণ্ড আছিলে, যিবোৰ ল'ৰালিকালৰ বন্ধুবিলাকক মনত পেলাবলৈ গভীৰভাৱে উশাহ ল'বলৈ কৈছে। আমি এবাৰ নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ। উইথ হোৱাট ডাজ দ্য পয়েট কম্পেয়াৰ টু কুল ব্ৰিজ অন দ্য ওল্ড মেনছ ফেচ। উইথ হোৱাট ডাজ দ্য পয়েট কম্পেয়াৰ, কাৰ সৈতে তুলনা কৰিছে? কুল ব্ৰিজ, ঠাণ্ডা বুঢ়া মানুহজনৰ
নিমজ ঠাণ্ডা যিখন মুখখনক কাৰ লগত তুলনা কৰিছে আনচাৰটো হ'ব দ্য পইট কম্পেয়াৰ্ছ দ্য কুল ব্ৰিজ অন দ্য অল্ড মেনছ ফেচ টু দ্য পিচফুল ব্ৰিথ অফ হিজ নেটিভ লেণ্ড কবিজনে কম্পেয়াৰ কৰিছে সেই কুল ব্ৰিজক কাৰ লগত তুলনা কৰিছে অন দ্য অল্ড মেনছ ফেচ বুঢ়া মানুহজনৰ শান্ত যিখন নিৰ্মজিত মুখখনক কাৰ লগত তুলনা কৰিছে পিচফুল ব্ৰিথ শান্তিৰ দেশখনৰ শান্তিৰ বতাহজাকৰ লগত শান্তিৰ বতাহজাকৰ লগত তুলনা কৰিছে হয়নে তাৰপিছত আমি এফ কুৱেশ্যনটোলৈ আহোঁ উইথ হোৱাট ডাজ দ্য পইট কম্পেয়াৰ দ্য কণ্টেণ্টেড গাৰ্গলিং অফ দ্য লিটল বেবী উইথ হোৱাট ডাজ দ্য পইট কম্পেয়াৰ কবিয়ে কাক এই শিশুৰ যিটো গাৰ্গলিংটোক শিশুৰ কলকলনিটোক কাৰ লগত তুলনা কৰিছে বুলি সুধিছে আনচাৰটো আমি কি পাইছিলোঁ কবিতাটোৰ জৰিয়তে দ্য পইট কম্পেয়াৰ্ছ টু দ্য কণ্টেণ্টেড গাৰ্গলিং অফ দ্য লিটল বেবী টু দ্য ছইল অফ দ্য অল্ড মেনছ নেটিভ লেণ্ড কবিজনে কি কৰিছে তুলনা কৰিছে সেই শিশুৰ কলকলনি মাকৰ গাৰ্গলিং অফ দ্য লিটল বেবী কাৰ লগত তুলনা কৰিছে টু দ্য ছইল অফ দ্য অল্ড মেনছ নেটিভ লেণ্ড বুঢ়া মানুহজনৰ নিজৰ দেশখনৰ মাটিৰ লগত তুলনা কৰিছে যিহেতু মাটিখিনিয়ে এটা স্থান দিছে আৰু সেই ঠিক তেনেধৰণে নিজৰ দেশখনৰ মাতৃভূমিখনে যেনেধৰণে কবিজনক এটা নিৰ্দিষ্ট স্থান দিছে আৰু সেই ঠিক তেনেধৰণে মাকৰ বুকুচাৰ যিহেতু ল'ৰাটোৱে গাৰ্গলিং কৰিছিলে কলকলাইছিলে সেইটো তেনেকুৱাই বুলি কৈছে এতিয়া যিটো আহোঁ যি নম্বৰ কুৱেশ্যনটোলৈ হোৱাট ডাজ দ্য কোৰাছ অফ দ্য কাকু এণ্ড স্পেৰ' ডু হোৱাট ডাজ দ্য কোৰাছ অফ দ্য কাকু এণ্ড স্পেৰ' ডু কি কৈছে কুৱেশ্যনটোত কি কৈছে কি সুধিছে কাকু এণ্ড স্পেৰ' ডু কুলি আৰু ঘৰচিৰিকাৰ সমবেত সংগীতে কি কৰে বুলি কৈছে কি কৰে ইয়াৰ আমি কবিতাটোত পাইছিলোঁ উত্তৰটো দ্য আনচাৰটো কি হ'ব দ্য কোৰাছ অফ দ্য কাকু এণ্ড স্পেৰ' শেপছ অফ দ্য অল্ড মেনছ নেটিভ লেণ্ড এই কুলি আৰু ঘৰচিৰিকাৰ সমবেত সংগীতে কি কৰিছে এই বুঢ়া মানুহজনৰ নিজৰ দেশখনৰ আকাৰ দিছে বুলি কৈছে হয়নে ইয়াৰ একেবাৰে লাষ্টৰ ওৱানৰ যিটো কুৱেশ্যন আছে সেইটো হৈছে এইচটোলৈ আমি গৈছোঁ হোৱাট আৰ দ্য থিংছ ডেট ক্ৰিয়েট দ্য সোল অফ দ্য পয়েটছ বিলাভেড কাণ্ট্ৰি হোৱাট আৰ দ্য থিংছ ডেট ক্ৰিয়েট দ্য সোল অফ দ্য পয়েটছ বিলাভেড কাণ্ট্ৰি কোনবিলাক বস্তুৱে কবিৰ মৰমৰ দেশখনৰ আত্মা গঢ় প্ৰতিষ্ঠা কৰিছে বুলি কৈছে তেতিয়া আমি আনচাৰটো কি বুলি লিখিব লাগিব দ্য থিংছ ডেট ক্ৰিয়েট দ্য সোল অফ দ্য পয়েটছ বিলাভেড কাণ্ট্ৰি আৰ দ্য চাউণ্ডছ অফ দ্য বিহু ঢোল দ্য পেপা এণ্ড গগনা দ্য চুইট স্মেল অফ দ্য পিঠা এণ্ড লাৰু এণ্ড দ্য চাণ্ট অফ দ্য ইভিনিং প্ৰেয়াৰ নামঘৰ মছজিদ এণ্ড চাৰ্চ কি কৈছে দ্য থিংছ এইবিলাক বস্তুৱে যিবিলাকে কবিৰ মৰমৰ দেশখনৰ আত্মা প্ৰতিষ্ঠা কৰিছে সেইবিলাক কি কৈছে চাউণ্ডছ অফ বিহু ঢোলৰ যিটো চাউণ্ড শব্দ দ্য পেপা আৰু গগনা আৰু কি কৈছে চুইট স্মেল অফ দ্য পিঠাৰ যি সুগন্ধ লাৰুৰ যি সুগন্ধ আৰু কি হয় নামঘৰ মছজিদ আৰু চাৰ্চত ইভিনিঙত যি প্ৰাৰ্থনা কৰা হয় সেই প্ৰাৰ্থনাবোৰেই এই দেশখনৰ আত্মা গঢ় লৈ উঠিছে বুলি কবিয়ে কৈছে এইবাৰ আহিছোঁ আমি 2 নম্বৰ যিটো এক্টিভিটি সেইটোলৈ আহিছোঁ এইটোত কি কৈছে এ ব্ৰিফ চামাৰী অফ ইচ ষ্টেঞ্জা অফ দ্য পয়েম হেজ বিন গিভেন বিল' এটা ব্ৰিফ চামাৰী এটা
সংক্ষিপ্ত সামাৰি দিছে অফ ইচ অফ দ্য ষ্টেঞ্জাৰ অফ দ্য পয়েম হেজ বিন গিভেন বিলো প্ৰত্যেকটোৰ ষ্টেঞ্জাৰ এটা সামাৰি দিয়া হৈছে কবিতাটোৰ প্ৰত্যেকটো ষ্টেঞ্জাৰ সামাৰি এটা সংক্ষিপ্ত সামাৰি দিছে আৰু মেটছ দ্য ষ্টেঞ্জাৰ উইথ দ্য গিভেন সামাৰি আৰু মেটছ কৰিবলৈ কোনটো ষ্টেঞ্জাৰ লগত মিল আছে সেইটো মিলাবলৈ কৈছে মেনশ্যন দ্য ষ্টেঞ্জাৰ নাম্বাৰ এলং চাইড দ্য কাৰেক্ট সামাৰি আৰু ষ্টেঞ্জাৰ যিটো নাম্বাৰ আছে সেইটো কাৰেক্ট সামাৰিটো কোনটো ষ্টেঞ্জাৰ লগত মিল আছে এইটো লিখিবলৈ কৈছে এতিয়া প্ৰথমটো চোৱা মাই নেটিভ লেণ্ড মেক্স মি feel as safe and secure as a baby carried on a mother's back কি কৈছে মাই নেটিভ লেণ্ড মাৰ্কছ মি মোৰ দেশখনে মোক অনুভৱ কৰাই কৈছে এজ ছেফ এণ্ড চিকিউৰ এজ এ বেবী কেৰিড অন এ মাদাৰ্ছ বেক যিটোৱে মাকৰ বুকুচাত লৈ যোৱা কেঁচুৱাটোৱে যেনেকুৱা নিৰাপদ অনুভৱ কৰে আৰু সেই নিজৰ মাতৃভূমিখনেও একে অনুভৱ কৰে বুলি কোনটো ষ্টেঞ্জাত কৈছে আমি এইটো পাওঁ ষ্টেঞ্জা 4 আমি এইটো কি লিখিব লাগিব ষ্টেঞ্জা 4 তাৰ বিটোলৈ আহোঁ দ্য স্পিৰিট অফ মাই নেটিভ লেণ্ড কেন বি আণ্ডাৰষ্টুড ইন টাৰ্মছ অফ ইটছ ইউনিটি ইন ডাইভাৰ্চিটি লাইক ডিফাৰেণ্ট ফেমিলি মেম্বাৰ্ছ হু হেভ similarity and differences yet belong to the same family and have the same home in our native land. Our family members practice different religion and tradition. A spirit of my native land can be understood in terms of its unity in diversity. বিচিত্ৰতাৰ মাজত এটা বৈচিত্ৰতা সেইটো ক'ত দেখুৱায় বিভিন্ন কি হয় এটা বিচিত্ৰতা যে দেখুৱাইছে লাইক ডিফাৰেণ্ট ফেমিলি মেম্বাৰ্ছ হু হেভ চিমিলাৰিটি এণ্ড ডিফাৰেঞ্চেছ বিভিন্ন পৰিয়ালৰ পৰা হ'লেও যে এটা কিছু মিল আছে ইয়াত বিলং দ্য ছেইম ফেমিলি হেভ টু দ্য ছেইম হোম ইন আৱাৰ নেটিভ লেণ্ড সেইটো আমি ক'ত পাইছোঁ এইটো আমি ষ্টেঞ্জা 6ত পাওঁ হয়নে বিভিন্নতাৰ মাজত কি হয় বৈচিত্ৰ্য সেইটো ক'ত দেখোঁ আমি ষ্টেঞ্জা 6ত দেখোঁ এতিয়া চিটো চোৱা দ্য lonely blind old man is the street asks me to describe our native land অকলশৰীয়া blind old man in the street asks me to describe our native land অকলশৰীয়া বুঢ়া মানুহজনে ৰাস্তাৰ কি কৈছিল মোক our native land আমাৰ মাতৃভূমিখনৰ বৰ্ণনা কৰিবলৈ বুঢ়া মানুহজনে কোনটো ষ্টেঞ্জাত কোৱা দেখা গৈছে ষ্টেঞ্জা আমি কোনটোত দেখা পাইছিলোঁ 1ত দেখিছিলোঁ ষ্টেঞ্জা 1 তাৰপিছত ডিট লৈ যাওঁ আমি our native land is rich in its gift of nature is brought to life by the birds and animals that playfully roam its rich green forest our native land is rich in its gift of nature আমাৰ মাতৃভূমিখন কি হয় প্ৰকৃতিৰ অপূৰ্ব দানেৰে কি হয় ধনী আৰু কি হয় by the birds and animals that playfully roam বিভিন্ন ধৰণৰ যি আমাৰ প্ৰকৃতিৰ চৰাই আৰু জন্তুৰে পৰিপূৰ্ণ সেই কথাটো ক'ত দেখুৱাইছিল কোনটো ষ্টেঞ্জাত পাইছিলোঁ আমি ষ্টেঞ্জা 5ত পাইছিলোঁ 5 লিখিব লাগিব তাৰপিছত ইটো দ্য টাচ অফ আৱাৰ নেটিভ লেণ্ড ইজ এজ পিচফুল এজ দ্য কুল ফ্ৰেছ ব্ৰিজ ব্ল'য়িং আফটাৰ এ নাইট অফ থাণ্ডাৰ এণ্ড ৰেইন দ্য টাচ অফ আৱাৰ নেটিভ লেণ্ড ইজ এ পিচফুল আমাৰ মাতৃভূমিখনৰ স্পৰ্শটো কি হয় কুল ফ্ৰেছ সতেজ আৰু কেনেকুৱা ব্ৰিজ ব্ল'য়িং আফটাৰ এ নাইট অফ থাণ্ডাৰ এণ্ড ৰেইন যেতিয়া বিজুলী ঢেৰেকণি বৰষুণৰ পিছত ঠাণ্ডা হয় বুলি কৈছে আমাৰ নেটিভ লেণ্ডটো শান্ত হয় যেতিয়া বৰষুণ বিজুলী ঢেৰেকণিৰ পিছত আমাৰ মাতৃভূমিখন কেনেকুৱা হয় কৈছে খুব ভাল হয় এটা সতেজতা আহে সেই কথাটো কোনটো ষ্টেঞ্জাত পাইছিলোঁ আমি ষ্টেঞ্জা ক'ত পাইছিলোঁ লিখিব ষ্টেঞ্জা 3 লিখিব লাগিব
আজিৰ পাঠ ইমানতে সামৰিছোঁ। পুনৰ অন্য এটা পাঠৰ সৈতে পুনৰ লগ হ'ম। ধন্যবাদ।